নমস্কাৰ, মোৰ নাম শ্ৰী মনীষ দত্ত। মই অভয়াপুৰীৰ বোৱালীমাৰী গাঁৱত থাকোঁ। হয়, এই বৰ্ষত হৈ যোৱা নীট 2024 এক্সামত মই 720ৰ ভিতৰত 518 নম্বৰ পাই কোকৰাঝাৰস্থিত কোকৰাঝাৰ মেডিকেল কলেজত এখন পাবলৈ সক্ষম হৈছোঁ। তুমি কেনেদৰে অধ্যয়ন কৰিছিলা? মই নীটো 8ৰ পৰা 9 ঘণ্টালৈ তেনেকৈ পঢ়িছিলোঁ আৰু মোৰ এই নীট জাৰ্ণিটোক আগবঢ়াই লৈ যাবলৈ যোৱা বৰ্ষতে মই বঙাইগাঁওস্থিত কোৱাণ্টাম লেব কোচিং ইনষ্টিটিউটত অধ্যয়ন কৰিছিলোঁ আৰু তাত যিখিনি মেটেৰিয়েলছ প্ৰভাইড কৰিছিল সেইখিনি ভালকৈ চল্ভ কৰিছিলোঁ আৰু যিখিনি মক টেষ্ট পাতিছিল সেইখিনি ভালকৈ এনালাইচিছ কৰিছিলোঁ। এনেকৈ তোমাৰ দেউতাই কি কৰে? মোৰ দেউতা এজন পেচাৰ শাক পাচলিৰ ব্যৱসায়ী আৰু মা এজন হাউচ ৱাইফ। ক'ত দোকান দিয়ে? মোৰ অভয়াপুৰীৰ বজাৰতে দেউতাৰ দোকান। দেউতাই যথেষ্ট কষ্ট কৰে। হয় হয়, দেউতাৰ আজি তোমাৰ ভাল ৰিজাল্ট কেনে অনুভৱ হৈছে? হয়, ভাল লাগিছে। মা দেউতাক গৌৰৱান্বিত কৰিব পাৰিছোঁ, পৰিয়ালৰ সকলোৱে আনন্দিত হৈছে। এতিয়া যেতিয়া চিকিৎসক হ'বা তুমি, হয় গাঁও অঞ্চলত বিশেষকৈ গুৰুত্ব দিবা নে চহৰ অঞ্চলত গুৰুত্ব? হয়, মই গাঁও অঞ্চলৰ লগতে চহৰ অঞ্চল সকলোতে ভালকৈ কিবা এটা কৰিবলৈ চেষ্টা কৰিম আৰু। দুখীয়া মানুহৰ প্ৰতি? হয়, দুখীয়া মানুহক সহায় কৰিবলৈ চেষ্টা কৰিম। মোৰ নাম মলিন্দ্ৰ দত্ত। মই শাক পাচলি বেচা হয়। কিমান দিন হ'ল আমাৰ? মোৰ প্ৰায় 35 বছৰ হ'ল। আপোনাৰ ল'ৰা মানে কি মেডিকেলত চিট পাইছে? এইবাৰ পালো। কি নাম? নাম হ'ল মনীষ দত্ত। মনীষ দত্ত মেডিকেলত চিট পাইছে, কেনে লাগিছে আপোনাৰ? না, মনটো ভাল লাগিছে। কেনেদৰে কষ্ট কৰিছিল? কষ্টটো জানেই, শাক পাচলি বেচা কেনেকৈ কষ্ট হয়। কেইটাৰ পৰা কেইটালৈকে আপুনি থাকে? ৰাতিপুৱা ধৰক মই আহোঁ 6টাত আৰু আবেলি ধৰক ৰাতি মোটামুটি ধৰক 10টামান বাজি আৰু 10টা 6টা। সেই ফলখিনি আজি পালোঁ মই। কিমান ভাল লাগিছে? না, মনটো আৰু আনন্দত বুঢ়া। বহুত আনন্দ লাগিছে। এতিয়া আপোনাৰ যিখিনি সপোন আছিল গোটেই পূৰা হ'ল? পূৰা হৈছে এতিয়া, আৰু বাকীখিনি পাৰোঁ কি নোৱাৰোঁ এখন এই পঢ়াৰখিনি। আপোনাৰ ঘৰত কোন কোন আছে? ঘৰত নাই, মোৰ মা আছে, এই মা নাই, আমি তিনিজনে খালি ল'ৰা মই তিনিজনে মোৰ।